Hello, my dear students. মই হেমন্ত ডেকা, তোমালোকৰ মৰমৰ স্পকেন ইংলিছৰ ছাৰ। আমি যোৱা দুটামান ভিডিঅ'ত প্ৰশ্নৰ উত্তৰ কেনেকৈ দিব লাগে ইংৰাজীতে সেই বিষয়ে আলোচনা কৰি আহিছোঁ। আজিও তেনেকুৱা আলোচনাই কৰিম। শিকাৰুসকলৰ বাবে মই ভাবোঁ সুবিধা হ'ব ইয়াৰ পৰা জানিবলৈ, বুজিবলৈ। কি হয়, কোনোবাই তোমাক প্ৰশ্ন কৰিলে উত্তৰ কেনেকৈ দিব লাগে এই সম্পৰ্কে মই তোমাকো এতিয়া। মই যদি সুধো তুমি ঘৰত আছা নেকি? Are you at home? উত্তৰ কি হ'ব? মই ঘৰত নাই। I am not at home. তো এইখিনিতে এটা কথা আগতে মই উনুকিয়াইছিলোঁ, এইটো হৈছে যে are you বুলি যদি প্ৰশ্ন হয় তেতিয়াহ'লে উত্তৰটোত কিন্তু I am এনেকুৱা হয়। তো are you at home? I am not at home. উত্তৰটো তেনেকুৱা হয়। আকৌ am I বুলি প্ৰশ্ন কৰিলেও উত্তৰটোত উল্টাকৈ you are হৈ যায়। এইখিনি অলপ ডিফাৰেঞ্চ আহে, মই দেখুৱাই দিম। তো মই এইমাত্ৰ কৈছোঁ যে are you at home? I am not at home. তোমাৰ ভাগৰ লাগিছে নেকি? Are you tired? মোৰ ভাগৰ লগা নাই। I am not tired. তোমাৰ ভোক লাগিছে নেকি? Are you hungry? মোৰ ভোক লগা নাই। I am not hungry. তোমাৰ টোপনি আহিছে নেকি? Are you sleepy? মোৰ টোপনি অহা নাই। I am not sleepy. তোমাৰ পিয়াহ লাগিছে নেকি? Are you thirsty? মোৰ পিয়াহ লগা নাই। I am not thirsty. চোৱা, একেধৰণৰ হয় উত্তৰবিলাক। তোমাৰ মোৰ ওপৰত খং উঠিছে নেকি? Are you angry with me? No. মোৰ তোমাৰ ওপৰত খং উঠা নাই। No, I am not angry with you. মই যদি সুধো Are you an actor? তুমি এজন অভিনেতা নেকি? I am not an actor. মই অভিনেতা নহয়। Am I a teacher? মই টিচাৰ নেকি? তুমি কি ক'ব পাৰা? আপুনি টিচাৰ নহয়। You are not a teacher. এনেকুৱা হয়। টিচাৰ হয় বাৰু মই, এইটো বেলেগ কথা, কিন্তু উত্তৰটো কৈছোঁ এনেকুৱা হয়। হ'ব পাৰে Is he your friend? সি তোমাৰ ফ্ৰেণ্ড নেকি? He is not my friend. সি মোৰ ফ্ৰেণ্ড নহয়। Are they your friends? সিহঁত তোমাৰ ফ্ৰেণ্ডছ নেকি? They are not my friends. সিহঁত মোৰ ফ্ৰেণ্ডছ নহয়। Are you sleeping? তুমি শুই আছা নেকি? I am not sleeping. মই শুই থকা নাই। Is he sleeping? সি হ'লে is হ'ব, ই হ'লে are হ'ব। এইটো মিলাব লাগিব। Is he sleeping? সি শুই আছে নেকি? সি শুই থকা নাই। He is not sleeping. সিহঁত শুই আছে নেকি? Are they sleeping? They are not sleeping. সিহঁত শুই থকা নাই। Were you sleeping? তুমি শুই আছিলা নেকি? এইটো চাবা দেই। Were you sleeping? তুমি শুই আছিলা নেকি? I was not sleeping. মই শুই থকা নাছিলোঁ। Were you eating? তুমি খাই আছিলা নেকি? I was not eating. মই খাই থকা নাছিলোঁ। উত্তৰবিলাক এনেকুৱা হ'ব। আৰু কৈছোঁ এক্সাম্পলছ কিছুমান, অলপ মনতো ৰাখিবা, বুজি যাবা আৰু নিজে ক'বলৈ চেষ্টা কৰিবা। লাহে লাহে ভিডিঅ' দি থাকিম মই সময়ৰ লগে লগে, সপ্তাহত এটলিষ্ট এটাকৈ, প্ৰিফাৰেবলি ছানডে পাবা 1 বজাত। তো কি হয়, এম ইজ আৰ ৱাজ ৱেৰ এনেকুৱা প্ৰশ্নবিলাক হয়। তাৰপিছত তুমি কেনলৈ আহা। কেন মানে জানা? পাৰা। তো তুমি ড্ৰাইভ কৰিব পাৰানে? কেন ইউ ড্ৰাইভ? মই ড্ৰাইভ কৰিব নোৱাৰোঁ। I can't drive. ইয়াতো সেই কেনট নক'বা, কাণ্ট ক'বা। CAN'T. I can't drive. Can you cook? I can't cook. Can he cook?
একে হ'ব কেন ইউ কুক কেন হি কুক চবত একে হ'ব কেন হি কুক হি কাণ্ট কুক এনেকুৱা হ'ব পাৰে পাষ্টলৈ যোৱা কেনৰ পাষ্ট কি হয় কুড মনত আছে চাগে তো তুমি ৰান্ধিব পাৰা নে হ'লে কেন ইউ কুক হয় কিন্তু মই যদি সুধোঁ যে তুমি ৰান্ধিব পাৰিছিলানে কুড ইউ কুক মই ৰান্ধিব পৰা নাছিলোঁ আই কুডণ্ট কুক COULD couldn't could you meet the chief minister তুমি চিফ মিনিষ্টাৰক লগ ধৰিব পাৰিছিলানে কিবা এটা কথাত I couldn't meet the chief minister মই চিফ মিনিষ্টাৰক লগ ধৰিব পৰা নাছিলোঁ এনেকুৱা হ'ব পাৰে তুমি কল্পনা কৰিব পাৰিছিলানে কিবা এটা বেয়া কাম হৈছে ধৰি ল'লোঁ তুমি কল্পনা কৰিব পাৰিছিলানে could you imagine মই কল্পনা কৰিব পৰা নাছিলোঁ I couldn't imagine চব একে ধৰণৰ হয় ষ্টাইলটো বুজি লোৱা ভালকৈ চুডেৰে প্ৰশ্ন কৰিছোঁ চুড মানে কি চুড মানে উচিত জানা তো সি যোৱা উচিত নে শুড হি গো সি যোৱা উচিত নহয় হি শুডণ্ট গো শুড আই গো মই যোৱা উচিত নে তুমি ক'লে ইউ আহিব এবাৰ ইউ শুডণ্ট গো এইটো ওলোটা হয় আই কৈছোঁ শুড আই গো তোমাৰ উত্তৰটো হ'ব যে ইউ শুডণ্ট গো তো তেনেকৈ আমি উত্তৰ দিব পাৰোঁ তো কথা হ'ল আৰু হ'ব পাৰে যে হেভ ইউ ইটেন তুমি খাইছানে মই খোৱা নাই আই হেভ নট ইটেন তেনেকুৱা হ'ব পাৰে তো এনেকুৱা বিভিন্ন উত্তৰ আমি দিব পাৰোঁ কথা হ'ল এটা কথা মই আগতে কৈছোঁ যে উত্তৰটো দিওঁতে তুমি এইটো নাভাবিবা যে মই যিকেইটা শিকাইছোঁ একেটা শিকিলা এইটো নহয় চুডেৰে বেলেগ বেলেগ কথা চুড হি গো চুড হি কাম চুড হি গো সি যাব পাৰে নেকি যোৱা উচিত নেকি সি যোৱা উচিত নেকি চুড হি গো চুড হি ইট সি খোৱা উচিত নেকি চুড হি কাম সি অহা উচিত নেকি বেলেগ বেলেগ প্ৰশ্ন হ'ব পাৰে কিন্তু উত্তৰটো হি শুড নট কাম হি শুড নট গো হি শুড নট ইট একেই উত্তৰ আহিব বস্তুটো প্ৰব্লেম নাই আকৌ কেৱল তুমি শুড নট মই কৈছোঁ বুজাবলৈ কিন্তু আচলতে শুড নট নক'বা তুমি শুডণ্ট ক'লে বেছি ভাল লাগে SHOULD শুড নট ক'ব পাৰা ইণ্ডিয়াত চলে এইটো নচলা নহয় আৰু কিছুমান শ্বৰ্ট ফৰ্মছ মই আগতে কৈছোঁ যে শ্বৰ্ট ফৰ্ম ব্যৱহাৰ কৰিব লাগে আমি ইনফৰ্মেল ইংলিছত ডু নট নহয় ড'ণ্ট হয় কেন নট নহয় কাণ্ট হয় এইটো কথা কিন্তু কিছু ঠাইত যেনেকৈ হেভ নটটো আমি হেভ নট ক'লেই ভাল লাগিব ইণ্ডিয়াৰ হিচাপত আৰু যিবিলাকে ভিডিঅ'টো বাহিৰৰ পৰা চাইছে কোনোবা US-ত আছে কোনোবা লণ্ডনত আছে যদি তেখেতসকলৰ প্ৰব্লেম আছে কাৰোবাৰ থাকিব পাৰে নতুনকৈ গৈ পেলাই মই দেখিছোঁ মোৰ বহুত ষ্টুডেণ্টছ তেওঁলোক গৈছে এনেকুৱা কাণ্ট্ৰিজবিলাকত কাম কৰিছে থাকিব পাৰে কিন্তু তেখেতসকলক মই কৈছোঁ তেখেতসকলে সেই পাৰ্টিকুলাৰ ঠাইখনত যেনেকৈ চলে ইংলিছটো চব জেগাতে অলপ বেলেগ বেলেগ হয় হিন্দীও বেলেগ বেলেগ হয় বিহাৰত বেলেগ UPত বেলেগ দিল্লীত বেলেগ অসমীয়াও বেলেগ হয় ডিব্ৰুগড়ত বেলেগ লখিমপুৰত বেলেগ ধেমাজিত বেলেগ হ'ব পাৰে নলবাৰীত আৰু বহুত বেলেগ তো কি হয় আমি যিখন ঠাইত থাকিম সেইমতে ক'ব লাগিব ইংলিছ বুলি ক'লে এটা যে পাৰ্টিকুলাৰ লেংগুৱেজ অল অভাৰ দ্য ৱৰ্ল্ড চলে এইটো নহয় ঠাই বিশেষে কিছু সাল সলনি ইয়াত নঘটা নহয় উচ্চাৰণত বিশেষকৈ তো আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিব লাগিব চাই থাকিবা ভিডিঅ' আৰু যদি ভাল লাগে শ্বেয়াৰ কৰিবা ভাল বস্তু ভগাই খাব লাগে যদি ভাল পাইছা ভিডিঅ' বেছিকৈ যদি ভাল পাইছা অলপ ভাল পালে নালাগে শ্বেয়াৰ কৰিবলৈ বেছি ভাল পালে কিন্তু শ্বেয়াৰ কৰিবা চ' থেংক ইউ ছ' মাছ বাই